গহপুৰৰ মই কাৱৈমাৰীত উপস্থিত আছোঁ আৰু এই কাৱৈমাৰী গাঁওখন বানে এক প্ৰকাৰ নিশেষ কৰি পেলালে গাঁওখনত যি পথ আছিল সেইসমূহ এফালৰ পৰা দুৰৱস্থা হ'ল যিসমূহ ৰাজহুৱা সা সম্পত্তি আছিল এক প্ৰকাৰ অনিষ্ট হ'ল আৰু খোৱা পানীৰ এতিয়া সমস্যাত বগিছে মোৰ সতীৰ্থই দেখাইছে এয়া কীৰ্তনঘৰ আছিল তেওঁলোকৰ ইয়াতে তেওঁলোকে ভগৱানৰ নাম গুণ লৈছিল সেয়াও এতিয়া বোকাময় পৰিৱেশ এক কদৰ্যময় পৰিৱেশ আৰু আনফালে এতিয়া বিশেষকৈ যি গোধনসমূহ আছে বা পশুধনসমূহ এনেদৰে তেওঁলোকে আজিও তেওঁলোকে পথৰ ওপৰতে বান্ধিবলগীয়া হৈছে পশু খাদ্যৰ যথেষ্ট সমস্যা হৈছে কাৰণ এতিয়াও বহুত ঠাইত পানী ওলাই যোৱা নাই পথাৰসমূহৰ পৰা পানী ওলাই যোৱা নাই যাক লৈ এতিয়া বহুত সমস্যাত পৰিছে বিশেষকৈ খোৱা পানীক লৈ সমস্যাত পৰিছে আপোনাৰ ওচৰলৈ আহিছিলোঁ বানপানীয়ে আপোনালোকৰ গাঁওখন এক প্ৰকাৰ শেষ কৰিয়ে পেলালে গতিকে এতিয়া কি কি সমস্যা হৈ আছে আপোনালোকৰ গাঁৱত খোৱা পানী আছে নাই নাই খোৱা পানীও নাই চব ডুবি পেলাই চব ডুবি পেলাই

সব গৰু গাই কিটা লৈ পলাই তাতে থৈ আছো এটা এনেক গুতে ফলা লেতেৰা হৈ গৈছে পৰিবেশটো এনেকে যদি মানুহ থাকিব লগা হয় কেৰি মানৰ বছৰ বেমাৰ আজাৰ হ'ব আপোনাৰ এটো তো বিমাৰ হ'ব কোনে চাব আৰু এতিয়া নাও চাও একো নাই কি কৰিম আৰু একো উফিদা অখুদা নাই আমাৰ সুবিধা নাই তেনেকে থাকিব লাগে এই অঞ্চলত বাইদে এই ধোঁয়া দিয়া ব্যৱস্থা কৰিছে নে ফগিংৰ মহছ খেদিবৰ বাবে বিভাগীয় লোক আহি ধোঁয়া সোৱা দিছে নে নাই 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 একো দিয়া নাই একো দিয়া নাই একো দিয়া নাই হয় এই সকল ৰাইজৰ আচলতে দুখ কোলাই পাচিয়ে নধৰা হৈছে

এই পুঙুৰি চুঙুৰি অলপ চলপ দিন খেৰ চেৰ ৰুবা খেৰো অকণমান দিন আৰু ভোৰ চুৰ লগাই পেলাই ইয়াতে বৰষুণ আহিলেও ইয়াতে হেৰি ৰ'দ দিলেও ইয়াতে হয় সেয়া হৈছে বন্যাত্ৰৰ দুৰ্দশা বাইদেউ আজাৰ কোনোবা ভুগিছে নেকি এই অঞ্চলত আছে গাঁৱে গাঁৱে ঘৰে ঘৰে কালি আহিছিলে এই হেৰিৰ পৰা চৰকাৰী মেডিকেলৰ পৰা দিছে দুটা এটা আৰু এগৰাকী বোকাময়ে এতিয়া আৰু আমাৰ মানে ইমান ডাঙৰ সমস্যা পোৱাৰ গল আমাৰ কাবাইমাৰী অঞ্চলত কঠীয়া মতা মানুহটো যেনেহলে গৈ পেলাই বেংগলৰ বা মহাৰাষ্ট্ৰ গৈ পেলাই থাকিব পাৰে আমি মাইকী মানুহ ক'ত যাম সেইকাৰণে আমাৰ অতি চৰকাৰে যদি তৰণি কৰে যদি আমাৰ কঠীয়া এতিয়া একেবাৰে দেখি আছে না পানী কেনেকে ফ্লাট হৈ আছে এই ফ্লাটটো কোনে চাব ন আমিহেতো চাব লাগে চৰকাৰে মানেটো আহিব আৰু গুচি যাব এতিয়াও পানী এনেদৰে কিন্তু বহুত ঠাইত পথাৰসমূহত জমা হৈ আছে ওলাই যোৱা নাই আৰু দুখ দুৰ্দশা কাৱৈমাৰী অঞ্চলৰ ৰাইজৰ কিন্তু কোলাই পাচিয়ে নধৰা হৈছে যাক লৈ এতিয়া যথেষ্ট সমস্যাৰ সৈতে যুঁজি যুঁজি কিন্তু এইসকল ৰাইজ জীয়াই থাকিবলগীয়া হৈছে